নমস্কাৰ প্ৰিয় দৰ্শকসকল, আপোনালোকৰ মাজলৈ এটি কবিতা আগবঢ়াইছোঁ। কবিতাটিৰ শিৰোনাম তৰালি ডেকা তোমালৈ এটি কবিতা। কবিতাটিৰ কথা সঞ্জীৱ দাস আৰু সুৰ নীল গগৈ। তৰালি ডেকা, তুমি হলা গানৰ সৃষ্টি আৰু মই হলো আনন্দৰ বৃষ্টি। তুমি গান গোৱা আৰু মই তোমাৰ গান শুনো। তুমি গায়ক, মই শ্ৰোতা। তুমি যেতিয়া গীটাৰত আঙুলি বোলাই এটি সুৰ তোলা, মই তেতিয়া তোমাৰ নামত লিখোঁ এটি কবিতা। কাৰণ মই তোমাৰ দৰে গীটাৰত সুৰ তুলিব নোৱাৰোঁ। সেয়ে তোমাৰ সুৰ শুনি তোমালৈ এটি কবিতা লিখোঁ। তুমি বাৰু গীটাৰত কেনেকৈ ইমান ধুনীয়া সুৰ তুলিব পাৰা? তোমাৰ সুৰ শুনি পৃথিৱীখন হৈ যায় নীৰৱ নিস্তব্ধতা। বতাহবোৰেও যেন ৰৈ যাব খোজে তোমাৰ সুৰ শুনি। তোমাৰ সুৰত ফুলি উঠে মৰহি যোৱা ফুলৰ কলিটিও। হাবি বন সকলোতে তোমাৰ সুৰে লৈ এনে আকাৰ পাঞ্চৈ এখনি। য'ত থাকে সুৰ, মাথো সুৰ, যাক বুজাব নোৱাৰি কবিতাৰ ভাষা।